এতিয়া এই মুহূৰ্তত আমি আছোঁ কানাডাৰ ভেংকুভাৰ চহৰৰ ষ্টেনলি পাৰ্কত আৰু মোৰ লগত আছে অসমৰ নহয় ভাৰতৰ নহয় মই কওঁ দুগৰাকী ভাৰতৰে মহান সংগীত শিল্পী মই কোন হয় আপোনালোকে সকলোৱে বিচাৰি থকা শিল্পী জুবিন গাৰ্গ আৰু আমি আছোঁ কানাডাৰ মাটিত আৰু এগৰাকী শিল্পী আছে আমাৰ লগত কল্পনা আছোঁ আৰু আমি কানাডাৰ ষ্টেনলি পাৰ্ক আৰু কানাডাৰ ভেংকুভাৰৰ বিভিন্ন ঠাই আমি এতিয়া চেষ্টা কৰি আছোঁ ঘূৰিবলৈ আৰু কথা পাতিবলৈ আপোনালোকেতো বহুত দেখিছে বহু সময়ত আপোনালোকে জুবিন গাৰ্গ কল্পনা বতৰীৰ ইণ্টাৰভিউ চাইছে উঠাই লৈ আহিছো শুই আছিলে মোৰ গা বেয়া হৈ আছিলে মোৰ সেই কি কয় জেটলেগ এইবোৰ যোৱা নাই শুব লাগিব ইয়াত উপায় নাই আৰু এটা ধুনীয়া জেগা আছে বৰ ধুনীয়া ফুলনিৰ মাজত ফুলনি ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি দেই মই এইখিনি কথা ক'ব খুজিছোঁ ইমান মানে ইয়াত আমাৰো আমি এতিয়া খুব চেষ্টা কৰোঁ গ্ৰীনাৰী মানে সেউজীয়াটো ধৰি ৰাখিবলৈ জুবিন গাৰ্গৰ সদায় প্ৰচেষ্টা থাকে য'তে যায় নাহৰৰ গছ ৰুৱে আজি ইয়াত আহি মই সেইকাৰণে আমি ইয়াত ইমান গ্ৰীণ সেউজীয়া মানুহখিনিয়ে ইয়াতে আমি ভাবোঁ এইবিলাক জেগা বহুত মেকানিকেল কিন্তু সিহঁতি সেউজীয়াৰ মাজতে থাকি ভাল পায় ইয়াত গছ কাটিব নিদিয়ে প্ৰথম কথা আৰু জন্তুজনৰ মানে বহুত ৰেষ্ট্ৰিকশ্যন ইয়াত যদি জন্তুজনক যদি পিটে ছমাহলৈকে বোলে জেইল হয় কুকুৰ মেকুৰী আৰু কুকুৰ মেকুৰী ৰখাৰ আগতে বোলে ট্ৰেইনিং দিয়ে সেইটো এটা ভাল কথা সেইটো মই যিহেতু মই লাগি থাকোঁ জন্তুজনৰ লগত বা গছ গছনিৰ লগত প্লানটেশ্যন ছ' ইটছ ভেৰি গুড সেইবিলাক শিকিবলগীয়া কথা মই প্ৰথম আহিছোঁ দেই কেনেদৰে আৰু আমি আমি অলপ এইকাৰণে এই জেগাটোলৈ আহিছোঁ অলপ দেখুৱাবলৈও বিচাৰিছোঁ আচলতে যে আচলতে সেউজীয়াবিলাকক আমি কিমান সংৰক্ষণ কৰি ৰখাটোৰ প্ৰয়োজন আমি শিকিবলগীয়া বহুত কথা আছে বাহিৰৰ পৰা কেৱল আমি সংগীতৰ কথা মিউজিকৰ কথা পাতি আছোঁ কিন্তু ইয়াত ইয়াত আহি কেনেকুৱা এটা ডিফাৰেণ্ট অনুভৱ একচুৱেলি মই যেতিয়া জুবিন দাৰ কৈ আছিলে মানে গ্ৰীনাৰী এলিমেণ্টৰ কথা ৰিচেণ্টলি আই ৱাজ ট্ৰেভেলিং থ্ৰু বিহাৰ অপৰাজিতা বুলি প্ৰভাত খবৰৰ এটা মানে ৱমেন এম্পাৱাৰমেণ্ট কনেক্ট শ্ব' আছিলে বাট সেই সময়তেই ঔৰংগাবাদ নৱাদা গয়া এইবোৰ জেগাত মানে গধূলি শ্ব' আছে বাট সেইবোৰ জেগাত মানে বহু মানুহ ঢুকাই আছিলে লুৰ প্ৰভাৱত 45-50 ডিগ্ৰী মাজতে এনেকুৱা এটা হৈছিলে ন তো সেইখিনি সময়ত যেতিয়া মানে দিনত আমি ট্ৰেভেল কৰোঁ আৰু গধূলি শ্ব' থাকে বেলেগ বেলেগ মানে ষ্টপেজবোৰ আৰু দিনত যেতিয়া ট্ৰেভেল কৰোঁ ন চাৰিওফালে দেখোঁ যে মানে হাইৱে দুয়ো ছাইডে একদম মানে বঞ্জাৰ মানে শুকান আৰু মই ভাবোঁ যে তেতিয়াতো মই কানাডাটো পিছৰ কথা এতিয়াহে পাইছোঁ অসমৰ লগতো কম্পেয়াৰ কৰিছিলোঁ তেতিয়া যে অসম গছ গছনি নথকা চোৱা আৰু আপুনি ইমান চেষ্টা কৰি থাকে কিন্তু বিহাৰ চিহাৰৰ ক্ষেত্ৰত অসম তথাপিও বহুত গ্ৰীণ অসম বহুত গ্ৰীণ তথাপিও এতিয়াও ঠিকে আছে অঁ মানে মানুহবোৰ মানে যোনটো অকণমান ট্ৰপিকেল জেগাত পৰিলোঁতো মানে সোনকালে গছ হয় দুখ লাগিলে সৰু সৰু বাচ্চা মৰিছে মুজাফৰপুৰৰ ফালে ঔৰংগাবাদ তো এতিয়া শুনিছোঁ চৰকাৰে নীতিশ গভমেণ্ট চৰকাৰে যে কিমান মিলিয়ন বৃক্ষাৰোপণ কৰিব তো হ'লে ভাল নহ'লে এতিয়া আৰু বিহাৰ ৰাজস্থান গুজৰাট এইবিলাক একদম ড্ৰাই নহয় গোটেই কাৰবাৰটো আমাক সহায় কৰি আছে পারভেজ দেই পারভেজ বেক অফ দ্য বিহাইন্ড দ্য আজি কেমেৰামেন হৈছে মানে আমাৰ পারভেজ আৰু দেখুৱাই দিছোঁ আৰু পারভেজক নিউজ লাইভে পইচা দিব লাগিব এইটো কাৰণে বিকজ হি ইজ হেল্পিং আছ আৰু কল্পনা হাজবেণ্ড চ' থেংক ইউ পারভেজ থেংক ইউ পারভেজ মই অসমৰ মানুহক ধন্যবাদ দিওঁ মই দেখাওক ফুলখিনি দেখাব বিচাৰিছোঁ ইমান ধুনীয়া ফুল মানে খুব নেচাৰৰ লগত মানে মাডাৰ নেচাৰৰ লগত যিটো মানে ইয়াৰ সম্পৰ্কটো একচুৱেলি তেওঁলোকে এতিয়াও বহুত ধৰি ৰাখিছে আমি এইবিলাক কথা অকণমান এইখিনি এইখিনি সময়ত আমাৰ অসমতো ফুলৰ কিন্তু বহুত আছে কিন্তু আমি ফুলক ইমান যত্ন লোৱাটো দেখা নাই তাৰমানে ইমান আমি এতিয়া নাই এতিয়া ষ্টাৰ্ট হৈছে কিছুমান জেগাত এতিয়া ঘৰে ঘৰে ফুলনি কৰে কিন্তু কথাটো হ'ল গছ এতিয়া এতিয়া ফ্লেট ছিষ্টেম হ'ল আমাৰ গোটেই ইয়াত এটা কথা ভাল যে ইয়াত ঢেৰ জেগা আছে মানুহে মানুহ বহুত বেছি কম আমাৰ আকৌ মানুহ এগালমান জেগা কম চ' দেটছ এ প্ৰব্লেম সেই তাৰ মাজতে আমি কৰিব লাগিব কিন্তু আমাৰ অসমত সেইটো নাই অসমত আছে আমাৰ বহুত জেগা আছে যিমান পাৰোঁ এতিয়া মই প্লেণ্টেশ্যন কৰি আছোঁ যিমান জেগাত ফুলনি পাৰ্ক খালি পাৰ্কবিলাক আমাৰ তেওঁলোকে যেনেকৈ ধৰণে ইমান ধুনীয়াকৈ মেইনটেইন কৰে আমাৰ তাত নকৰে গতিকে সেইটো শিকিবলগীয়া কথা সেইটো চাই দেখুৱাব আজি
এইটো সঁচাকৈ পাৰ্ক। এতিয়া ফুলনিখনৰ ফালে যদি আমি গৈ থাকোঁ, এইখিনি ফুল দেখি পেলাই আমাৰ নাহৰ জোপালে মনত পৰি গৈছে নেকি? নাহৰ ইয়াত নাহৰ নাই খালি, আৰু নাহৰ অকল ইয়াত বুলি নহয়, নাহৰ মই বেংগলতো নাই দেখা, আৰু মোৰ বহুত বন্ধু বান্ধৱে নাহৰ লৈ গৈছে বেংগলত ৰুবৰ কাৰণে। আৰু ইভেন সিদিনা হাৰিয়ানাৰ পৰা কেইটামান ল'ৰা আহিছে, তাহাঁতিও নাহৰ লৈ গৈছে। নাহৰটো মানে মোৰ এটা চিম্বল টাইপ হৈ গ'ল আৰু ন। চ' আৰু নাহৰ এটা খুব ভাল গছ, দেখিবলৈ ধুনীয়া, ছটা সাতটা ছটা কালাৰ সলায় গোটেই বছৰত। চ' নাহৰটো স্প্ৰেড হ'ব লাগে গোটেই ইণ্ডিয়াত একচুৱেলি। আৰু নাহৰে খুব পানী টানে, সেইকাৰণে যদি নদীৰ পাৰত যদি শাৰী শাৰী নাহৰ ৰোৱা হয় তেতিয়া সি পানীটো সি কণ্ট্ৰল কৰে। আৰু নাহৰ তেলটো মই জনাত নাহৰ তেলে গাড়ীও চলাব পাৰে, গতিকে সেইবিলাক ৰিচাৰ্চ হোৱা নাই। চ' উইল ট্ৰাই ইট। এতিয়া এইখিনিত আহি পেলাই মই নাহৰ অকল সেইখন এবাৰ কৈ দিবলৈ মন যোৱা নাই, মই নাহৰ। আৰু আজি মোৰ নেক্সট ভেঞ্চাৰ কাঞ্চনজংঘা, তাৰ টিজাৰ ৰিলিজ হৈছে, ফাৰ্ষ্ট টিজাৰ মিছন চানাৰ পিছত। এইখন মোৰ আটাইতকৈ এখন সপোনৰ চিনেমা, সপোন টাইপ চিনেমা আৰু। 20 বছৰ আগত লিখা স্ক্ৰিপ্ট এতিয়া বনাইছোঁ, চুলিয়ে পকি গ'ল, এতিয়া বনাবলৈ সাহস কৰিছোঁ। চ' টিজাৰটো চাব আৰু চিনেমাখন চাব, জাষ্ট ৱেইট ফৰ দ্য ফিল্ম, আই এম গন অ ব্লাষ্ট এগেইন। আৰু ইয়াত কানাডাৰ ভূমিত আমাৰ অসমীয়া চিনেমাৰ টিজাৰ এটা ৰিলিজ হৈছে, সেইটো আৰু নিউজ লাইভৰ জৰিয়তে প্ৰথম দৰ্শকে দেখিব। এই আমি যিহেতু অকণমান নেচাৰৰ কথা পাতি আছিলোঁ, এয়া মানে আমাৰ, আৰু আমি সদায় কওঁ বিভিন্ন কিতাপ পত্ৰ ওলায়, ট্ৰেভেল বুকবিলাক ওলায়, বহুত কথা আমি কথা পাতোঁ, কিন্তু ইয়াত আমাৰ মেইন কিছুমান সমস্যা বানপানী এনেকুৱা ধৰণৰ এইবিলাক, আৰু পলিউশ্যনটো বিশেষকৈ যিটো আমাৰ ৱাৰ্ম কি কয় গ্ল'বেল ৱাৰ্মিং, সেইটোক লৈ পেলাই কিন্তু ইয়াতে বহুত চৰ্চা আপুনি আমি দেখিবই পাৰোঁ। কল্পনা আৰু এনেকুৱা ধৰক, মই এতিয়া ফুল গছবিলাক চুৰ কৰিবলৈ মন গৈছে ইয়াৰ পৰা। ইট লুকছ লাইক ৰোজ, গোলাপ যেন লাগে, গোলাপ নহয় কিন্তু, আচলতে গোলাপ নহয় কাৰণ কাইট নাই। নাম ৰোজ গাৰ্ডেন চাগে, বেলেগ ব্ৰিডৰ ৰোজ আমাৰ তাত নাই চাগে। যেতিয়া আমিতো তোমাৰ লগতকৈ সোনকালে আহি পালোঁ, এটাই মোৰ মানে খালি পদুম সেইটো নাছিলে, বিলতে হালিছে ধুনীয়া পদুম, ফুলনিত ফুলিছে, মোৰ সেই সৰু কালৰ লাইনটোহে মনত পৰিছিলে যেতিয়া আমাক তোমালোকৰ কাৰণে ৱেইট কৰি আছিলোঁ। আৰু মনচত নিজে কিবা এটা বেলেগ জেগাত গুচি যায় ন, মানে অল পজিটিভ লাগি যায়, আমিও ফুল ফুল ফুলিয়া হৈ আছো। আপুনিতো তললৈ অরেঞ্জ হৈ আছে, ফুলাম গুটে আমাৰ, আমি মানে তললৈ অরেঞ্জ, ও মাই গড, দুটা দুপাত একে, আজি একে হৈ আছো আজি। মই ইমান দুজন একদম হেৰি মহান সংগীত শিল্পী বুলি কৈছো মই, দেই অসমৰ নহয়, মই আমাৰ দেশৰ ভিতৰতে বুলি ভাবো, কাৰণ তুমি কল্পনায়ে ফোক মিউজিক, মই ক্লাস 9 পৰা পাইছো, প্ৰথম কথা প্ৰথম চাগে চিনেমাত ময়ে গান গাইছো, প্ৰথম ইয়াত বিয়াও হৈ আছে, বিয়া চলি আছে, বিয়া এখন হৈছে, খুব চিম্পল, ইয়াত আমাৰ নিচিনা খুব আড়ম্বৰ নাই, ইয়াত আড়ম্বৰ বিহীন কিন্তু বস্তুবিলাক। সেইটো এটা সময়ত, তাকেই কালি মই আমি কথা পাতি আছিলোঁ যে 90s সময়ত, সেই সময়ত মানে পাশ্চাত্য শৈলীৰ প্ৰভাৱিত কিছুমান এটা ট্ৰেণ্ড আনিছে ন আপোনালোকে, সেইখিনি সময়ত জিতুলদাক পাইছোঁ, আপোনাক পাইছোঁ, মই কলেজত মেট্ৰিক দিছোঁ আৰু, ময়ো গাইছোঁ, জোনাকী মন মোৰ মনত আছে, জোনাকী মন, তাৰপিছত আৰু বিভিন্ন অসমীয়া তেতিয়া ইণ্ডাষ্ট্ৰি, ফিল্ম ইণ্ডাষ্ট্ৰিটো অলপ আছিলে কিন্তু তেতিয়া, সেইখিনি সময়ত মাজতে ভাল আছিলে, বহু গান গাইছোঁ, কেছেট চলিছিলে আৰু বহু গান গাইছোঁ একেলগে, আৰু গান বনাবলৈ ভয় লাগে, চেষ্টা কৰি আছে, গান মন আছিলে, এইটো যে এইটো কি গান আছিলে, বম্বেত মাইনা দাস ষ্টুডিঅ'ত ৰেকৰ্ড কৰা মন আছে, লাষ্ট মেবি বেলেগ হানিমুন কিবা এটা, তাৰপিছত ময়ো এটা টুৱাৰ্ডছ ইউপি বিহাৰ এণ্ড গোটেই ফক কালচাৰটো বেলেগকে মানে এটা এখন দুৱাৰ খুলিলে আৰু, ময়ো তাক চেঞ্জ কৰিলোঁ, এণ্ড তাৰপিছত অসমতো মোৰ এটা এতিয়া নিজস্ব এটা, মই গোটেই ভাৰতবৰ্ষত ভাবোঁ যে হেৰাই যোৱা বহুত ভাষা, জনজাতীয় ভাষা, মোৰ লাগিল যে এইখিনি কামো মই কৰাটো উচিত, সকলোৱে নিজৰ নিজৰ এটা হেৰি লৈ লৈছে, তো মই ফকৰ ওপৰত, হেৰিটেজৰ ওপৰত, মইতো বেংগলী গাওঁ, মই অসমীয়া গাওঁ, চব ভাষাৰ গান গাওঁ, তাই বিহাৰত ধুনীয়া কাম কৰিছে, আই এম ভেৰি হেপ্পী হেপ্পী।
আগতে যদি গম পালো এনেকে একেলগে কিবা এটা হব বলে মই শব্দ মোৰ ৰেয়াৰ মোমেন্ট দেই মানুহে নাপায় এনে একদম বহুত গীত আছে মই একেলগে মানে ৰেকৰ্ডিঙত নাথাকো বাট বহুত এনেকৈ ডুৱেট ছংছ ফিল্মত বহুত গাইছোঁ শব্দবোৰ মোৰ এনেকৈ মনত নাই বাট জোনাকী মানত মোৰ একেলগে ফাৰ্ষ্ট তেখেতৰ লগত যোনটো তেওঁ নতুনকৈ মানে আচ্ছা কি ক'ম মই কি কওঁ তেখেতৰ সলনি মানে টিভিতটো তেওঁ তেওঁ তেখেত আৰু তেওঁতো দুইটাই ৰেচপেক্ট এটা আৰু জোনাকী মনত ফাৰ্ষ্ট একেলগে ডুৱেট নাছিলে যদিও মোৰ সেই গানবোৰ মনত আছে কাৰণ ময়ো বিৰাট থ্ৰিল আছিলোঁ নতুনকৈ মানে সেই বয়সটো বেলেগ আছিলে তুমি জানানে মোৰে জীৱনৰ জোনাকী জীৱন হৰিয়া ৰদালি মিনিও গৈছে অকণমান মানে ধুনীয়া আৰু আপোনালোকে দুইজনে বেলেগ বেলেগকৈ বলিউডতো কাম কৰি আছে বেলেগ বেলেগ জনৰত বেলেগ বেলেগ আচলতে তাই ফক গায় যদিও ফকটো ধুনীয়া গায় বাৰু মই প্ৰথম যেতিয়া তাইৰ কথা শুনিছিলোঁ তাই তেতিয়া ৱেষ্টাৰ্ণ গায় বৰ ধুনীয়া তো সেইকাৰণে মই তাইক মাতিছিলোঁ যে মোক ৱেষ্টাৰ্ণাইজ ভইচ এটা লাগে কল্পনা আৰু শিকলি গানটো বেংগলী ভাৰ্চনটো আই থিংক ইউ চাং ইট সেইটো একেবাৰে সেইটো ৱেষ্টাৰ্ণাইজ গান এটা মই এনে আমি যিহেতু আসাম কনভেনশনলৈ আহিছো সববিলাকে আসাম কনভেনশন কনভেনশন বিলাকত বাঘৰ ড্ৰেছ পিন্ধে সদায় বাকিনি আই এম দ্য টাইগ্ৰেছ বুলি কৈ দিলে আসাম কনভেনশনত এই মানুহখিনিয়ে যে এবছৰ ধৰি অসমৰ পৰা এজন শিল্পী আহিব ইয়াতে গান গাব তেওঁলোকৰ মাজত বহুত হিউজ ইয়াত ক্ৰাউড নহ'লেও এই বাহিৰৰ প্ৰৱেশ মানে প্ৰবাসত বাস কৰা মানুহখিনিয়ে কিন্তু বৰ আশাৰে ৰৈ থাকে শিল্পী আটাইতকৈ ওখ মানুহ এজন ৰাজীৱ অসম এছ'চিয়েশ্যনৰ আমাৰ আৰু খুব ভাল বিহু নাচে এইটো মই নাজানো দেই মই বিহু নাচা মানুহে কয় কি মই নাচো তাতকৈ বেলেগে মই নকওঁ কিন্তু সঁচাকৈ ইয়াতে বৰ ভাল লাগিছে অসমীয়া মানুহবিলাক আহিছে গোটেই আমেৰিকাৰ কানাডাৰ পৰা আৰু জুবিন আহিছে আমাৰ সৌভাগ্য আৰু বৰ আমি এতিয়া এনজয় কৰিম আৰু নেক্সট দুদিন তাৰপিছত ঘূৰি যোৱাৰ পিছত ঘৰত বেয়া লাগিব সদায় সেই আৰু এই কনভেনশ্যনত যিটো চৰ্চা হয় এই যে ছেকেণ্ড জেনেৰেশ্যনৰ মানুহখিনিয়ে মানে অঞ্জনাহঁতো তাৰ পৰা আহিছে কিন্তু অঞ্জনাৰ ল'ৰাটোৱেতো এতিয়া জ্যোতিপ্ৰসাদ বিষ্ণুৰাভা চবৰে গান জুবিন গাৰ্গ তেওঁলোকৰ আইডল সেই মানুহখিনিৰ লগত ইয়াত আহি যেতিয়া পাৰফৰ্ম কৰিবলৈ কেনেকুৱা এটা চৰ্চাটো চলি আছে আৰু নতুন নতুন সৰু সৰু ল'ৰা ছোৱালী লগ পাইছোঁ তেওঁলোকে আজি নাচিব এতিয়া সত্ৰীয়া নাচিব বা মোৰ গান গাব শ্ৰমিক পুতেক আহিছে সি ট্ৰম্বন বজায় বাট ইউ ৱান্ট টু প্লে উইথ মি ইন মাই সং চ' সেইবিলাক বৰ ভাল কথা শ্ৰেয়া আছে এতিয়া মায়াশ্ৰী জীয়েক শ্ৰেয়া গান গাব শ্ৰেয়া ক'ত গ'ল ক'ত ঘূৰি ফুৰিছিলে তো নহয় মায়াশ্ৰী ঘূৰি ফুৰিছে ক'ৰবাত চ' সেইবিলাক বৰ ভাল কথা সেইবিলাক সেই সেই কানেকশ্যনটো লাগে সেইটো দুটা জেনেৰেশ্যনৰ দুটা নহয় এতিয়া তিনিটা জেনেৰেশ্যন আছে আজি মই মহেশ কলিতাহঁতক লগ পালোঁ মহেশ দাহঁত তেওঁলোক পায়নিয়াৰ 40 বছৰ আগতে আৰম্ভ কৰিছিলে তেতিয়া ভূপেন হাজৰিকা আছিলে এতিয়া তেওঁলোকৰ পুত্ৰহঁত তেওঁলোকৰ পুত্ৰ সমাজ যিবিলাক আছে ল'ৰা বা ছোৱালী তেওঁলোকে কৰি আছে চ' আমি চব ইউ আৰ অল কানেক্টেড দেটছ এ ভেৰি গুড থিং ভেৰি ভেৰি গুড চাইন আৰু সেই কানেকশ্যনটোৰ কাৰণে সেইটো যিটো মানে শিপাৰ সৈতে আপোনালোকেতো দুজন শিল্পীক এবাৰ এজনক আনিবলৈ সদায় অলপ ইকনমিক ফাইনেন্সিয়েল কথা থাকে তথাপিও যে এটা প্ৰচেষ্টা থাকে যে আহিব লাগে আমাৰ মানে কি আমি সদায় বিচাৰোঁ এইটো ইউএছএ এই অসমীয়া মানুহখিনি অকণমান কৃপণ খালি আৰু মানে মানে খৰচ কৰিবলৈ বেয়া পায় আৰু মই বাৰে বাৰে কওঁ যে মই গোটেই গ্ৰুপটো আনা চাই ভাল পাওঁ আমি আনিম আনিম মানে আমি প্লেন মই ৰিচেণ্টলি চোৱা মই কথাটো কৈ দিছোঁ মই ডিৰেক্টলি কওঁ মই ৰিচেণ্টলি আফ্ৰিকাত শ্ব' কৰিলোঁ তাত অকল ছঘৰ অসমীয়া আছে ছঘৰ নে সাতঘৰ তেওঁলোকে লাগি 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 বিহাৰী এছ'চিয়েশ্যনৰ লগত তাহাঁতি লগ লাগিছে গোটেই লগ বিহাৰী এছ'চিয়েশ্যন ইজ ভেৰি বিগ দেৰ চ' লগ লাগি পেলাই আমাক লৈ গ'ল গোটেই গ্ৰুপটো লৈ গৈছে
সো ইট ওয়াজ এ ফান বড় ধুনিয়া ফুটি হয়েছে গোটে তাদের হিন্দি হয়েছে হয়েছে ট্রেকত গা আর লাইভ গা মজাটা বেলেগ তো সেটা বেলেগ ধরনের একটা জমনি এটা হয় সো মানে কোথায় যে সেই গোটে গ্রুপটা আনলে খুব ভাল আর এটা অকল কানাডা ইউএসএ ইমান ডর একটা সোসাইটি আর আর মানে রিসেন্টলি থাইল্যান্ড যাওয়াতে মানে অঞ্জনা আসলে আমি একটা গ্লোবেল এসোসিয়েশন একটা ফর্ম করে দিল যাতে সবে সবল কথা পাতি পে সবে কাম করবেন আমার আর্টিস্টখিন মাতি পে অকল মোক মাতাত নয় বেলে বেলে আর্টিস্ট মাতক সো দে ক্যান ওয়ার্ক দে ক্যান পারফর্ম দে ক্যান মানে এসোসিয়েট কথাটা সেটো সো সেটাই বিচার এইটো ভাবো যে এটা অকমান দুইটা যেহেতু আমার শিল্পী সকলো আহে ইয়ার মানুষখিনিও সদায় প্রতি বছরে একটা রিজলিউশনও লব লাগে যে এটা ভাল কাম এটা কনভেনশনের পৰা আমার তার মানুষখিনি সাপোজ বানপানীরে হোক কিবা এটা হোক মানে অরফেন হেয়ার কারণে তাত চলি থাকা কিবা এটা মানে কব খুঁজছো এইটো একচুয়ালি আমি বহুতখিনি পদক্ষেপ লৈছো আমার বহুত প্রজেক্টস আছে আর যাবার আমার বানপানী হতে আমি এসোসিয়েশন অফ নর্থ আমেরিকার বহুতখিনি পুঁজি দিয়েছিল সো এতিয়া আমি নতুন একটা প্রজেক্ট লব খুঁজিছো কালি এতিয়া জুবিন গার্গে কলে যে গাখীরের সুতা হেৰি উদ্যোগ হৈছে সো হেতু মই অরূপদার লগত কথা পাতিলো আমার যোনজন প্রেসিডেন্ট আর আমি ভাবিছো যে আমি কিবা এটা অসমৰ কাৰণে কৰিব লাগে সামথিং ভেরি সিগনিফিকেন্স নট জাস্ট লাইক মানে অসম কনভেনশনটো হয়ে থাকে কনভেনশনখন আমি প্রত্যেক বছরে পাতো বাৰু এটো কৰিমেই তাৰ উপৰিও আমি সাংঘাতিক মানে অলপ ভাল কামো হ'ব লাগে আৰু আৰু তোমালোকে ইনস্পিৰেশ্যন ইজ অলসো দেয়ার না তো সিনিয়র অল কালি বহুতক লগ পাইছো তেওঁলোকক মই সুধিছো যে ইয়াতে আপোনালোকে অল প্রফেশনেলস ন সবে বিভিন্ন টেকনিক্যালিটিস কাম করার ধরনবোর বেলেগ তো সদায় কম্পেয়ার হয় ইয়াত আর তাত বেক হোম ইমান সাফারিং কিয় তো পানি যোগানোর বহুত কিবা কথা ওলাল তো বানপানীর কথা ওলাল মাজুলীর কথা ওলাল তো লাস্ট 50 ইয়ার্সৰ পৰা হেনো ইট ইট মে সাউণ্ড আ লিটল পলিটিকেল বাট কথাবোৰ কোৱা পাতাটো জৰুৰী লাস্ট 50 ইয়ার্সৰ পৰা হেনো ইয়াৰ পৰা বিভিন্ন প্ৰজেক্ট গভৰ্ণমেণ্টৰ ওচৰত ৰখা হৈছে মাননীয় তৰুণ গগৈ ডাঙৰীয়াৰ লগতো কথা বতৰা হৈছে বহুত কিবা কিবি হৈছিলে কিন্তু এটা অভিযোগ আছে তেওঁলোকৰ পৰা ফালৰ পৰা কথাবোৰ খুলি ক'ব নোৱাৰি বুলি কৈছে তেওঁলোকে কিন্তু যে তাত হেনো গভৰ্ণমেণ্ট লেভেলত আমাৰ অসমৰ ফালৰ পৰাও সেই ছাপৰ্টটো পোৱা নাই মানে কিছুমান মাজত বাধা আছে গতিকে এই বাধাবোৰ চৰকাৰৰ ওচৰলৈ যাতে খবৰটো গৈ পাৰে চাইমণি এইখিনিতে কওঁ দেই মই নিজে মেৰিলেণ্ডৰ গভৰ্ণৰ কমিশ্যনাৰ হয় আৰু মই এটা প্ৰজেক্ট বনাইছিলোঁ যে ছিষ্টাৰ ষ্টেট প্ৰত্যেকখন হেৰিৰ লগত আমেৰিকাৰ ষ্টেটৰ লগত আমাৰ বেক হোম মানে এতিয়া হায়দৰাবাদৰ লগত এখন ছিষ্টাৰ ষ্টেট লাগে এটা মানে বাই ভনীৰ সম্পৰ্ক বেচিকেলি সেইটো কাৰণে মই এখন প্ৰজেক্ট বনালোঁ মই ইউনিভাৰ্চিটিত গ'লোঁ মই মিনিষ্টাৰক লগ ধৰিলোঁ কিন্তু তাৰপিছত মোৰ সেই প্ৰজেক্টটো তেনেকৈ পৰি থাকিল মানে দিছ ইজ কল এ ছিষ্টাৰ ষ্টেট লেভেল বেচিকেলি ইটছ এ টাৰ্মিনলজি সো সো মই মানে হেৰি কৰোঁ আই ৰিকুৱেষ্ট মানে অসমৰ মানে গভৰ্ণমেণ্টক মই ৰিকুৱেষ্ট কৰোঁ যাতে এইবিলাক যদি আমি প্ৰজেক্ট লওঁ আমাৰ অকণমান ছাপৰ্ট দৰকাৰ হয় কিয়নো সেই তেতিয়াহে আমি আগবাঢ়ি যাব পাৰিম মানে বিজনেসৰ ক্ষেত্ৰত বা কালচাৰেল ক্ষেত্ৰত বা ইকনমিক ক্ষেত্ৰত এইটো ক্ষেত্ৰত আমি আশা কৰিম যিহেতু আমি এইটোৱে কথা যে ইয়াৰ পৰা আমি কিছুমান বাৰ্তা লৈ যাব লাগিব আমি অসম চৰকাৰৰ সংশ্লিষ্ট কৰ্তৃপক্ষসকলক আমি ইয়াৰ পৰা অনুৰোধ জনাইছোঁ ইয়াত থকা মানুহখিনিয়ে কিবা এটা যদি সহায় কৰিব পাৰে তাৰ পৰা যদি আমি উপকৃত হ'ব পাৰোঁ তেতিয়াহ'লে অসম চৰকাৰ আগবাঢ়ি আহিব লাগে আৰু অসম চৰকাৰে নিজে উদ্যোগ গ্ৰহণ কৰিব লাগে তাৰ কাৰণে যদি কিবা যোগাযোগৰ মাজত কিবা কৰি দিব লাগে আমি সকলোৱে নিশ্চয় আছোঁ আৰু কৰি দিব তাৰ কাৰণে উপকৃত